ওয়েলকাম টু ইউটিউব চ্যানেল বন্ধু সকল। ডাইরেক্ট রিক্রুটমেন্ট হিসাবে স্যার 41টা প্রশ্ন আসছিল কিন্তু বন্ধু সকল ইতিমধ্যে গেট 3 গেট 4 ভ্যাকেন্সি রেজাল্ট ইতিমধ্যে দিলে বন্ধু সকল। আর আপনার হাতে কাট অফটো কি গেছে বন্ধু সকল, যে আর সেকেন্ড কাট অফ লিস্ট বন্ধু সকল আকো আহিব না হেভি কমে জানা দিম বন্ধু সকল। পুরো ডিটেলস কম পাই যাব বন্ধু সকল, 2 মিনিট ধরে সহকারে ভিডিওটা চাব। আর মোর চ্যানেলটা এতালেকে যদি সেকেন্ড চ্যানেলটা সাবস্ক্রাইব করে না সাবস্ক্রাইব করে দেব। আর মোর এইটা হচ্ছে ফার্স্ট চ্যানেল বন্ধু সকল, সকলে সাপোর্ট করব চ্যানেলটা সাবস্ক্রাইব করে দেব যাতে সকলে কম পায়। আর আপনার হাতে আপনার 8 পাস 10 পাস 12 পাস আপনার বিএ পাসের বাবে ইতিমধ্যে রেজাল্ট হাই গেছে, সকলে চেক করেছে বন্ধু সকল। আর সেকেন্ড কাট অফ লিস্টের উপর মানে ইউটিউব ভিডিও বানাই দিম বন্ধু সকল, বহুত কাট অফ হাই গেছে বন্ধু সকল। আর সেকেন্ড কাট অফ লিস্ট আহিব নাই বন্ধু সকল। আর আপনার হাতে যেহেতু হাতে ভেকেন্সি হাতে বহুত ল'ৰা ছোৱালী হাতে পাস করার পিছতে বেলেগ বেলেগ চাকরি জয়নিং করেছে বা বেলেগ কামত গৈছে বা তেওঁলোকে হাতে দুটা তিনটা যিসকলে পাস করেছে তেওঁলোকে এটা হে হাতে পাব, তেওঁলোকৰ ভেকেন্সি মোক খালি থাকিব কি করব না সেকেন্ড কাট অফ লিস্ট আকৌ আহিব বন্ধু সকল। সেইবোৰ নাম হাতে চালি জাৰি চাই কিনে ফুল ডিটেইলছ কম পাই যাব মোৰ চেনেলটো ইউটিউব ভিডিওৰ জৰিয়তে। আৰু মোৰ চেনেলটোৰ জৰিয়তে অসম চৰকাৰৰ যিকোনো জব ৰিলেটেড ভিডিঅ' মই লেটেষ্ট লেটেষ্ট খবৰ পাবলৈ মোৰ চেনেলটো কেৱল ছাবস্ক্ৰাইব কৰি ৰাখক, যিসকলে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই আৰু যিসকলে ছাবস্ক্ৰাইব কৰিছে তেওঁলোকে ছাবস্ক্ৰাইব কৰিব নালাগে। অনেক অনেক ধন্যবাদ বন্ধু সকল। আৰু এতিয়ালৈকে যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব, হাত জোৰ কৰি মোৰ নিজৰ দাদা বা ভাইটি বুলি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বন্ধু সকল। তেনেহ'লে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধু সকল। প্ৰথমতে কৈছোঁ গেট 4 পৰীক্ষাটোৰ ৰিজাল্ট ইতিমধ্যে দিছে কেইদিনমান আগতে, তাৰপিছত গেট 3 ৰিজাল্টটো দিলে বন্ধু সকল, দুদিনমান হল রেজাল্ট দিলে বন্ধু সকল। ইয়াতে কাট অফ লিস্ট গেট 4 কাট অফ লিস্ট ওলোৱা নাছিল বন্ধু সকল, কিন্তু গেট 3 ইতিমধ্যে কাট অফ লিস্ট ওলাইছে, বহুত হাই গৈছে কাট অফ বন্ধু সকল। আৰু আপোনাৰ হাতে যিসকল হাতে তেনেকুৱা হৈছে যে আপোনাৰ হাতে এটা ব্ৰেকেন এটা লৰাই 3004টা পাছ কৰিছে, এটাতে পাছ কৰিব আৰু গোটেই এটাতে ফেইল কৰিব, এনেধৰণৰ হাতে ব্ৰেকেঞ্চি মোৰ হাতে খালী থাকিব। বহুত ল'ৰা ছোৱালী হাতে পাছ কৰাৰ পিছতে বেলেগ চাকৰি জইনিং কৰিছে, বহুতো গম পাইছোঁ বন্ধু সকল। আৰু আপোনালোকেও গম পাই জানে তেনেকুৱা হৈছে বহুত, সেইবোৰ খালী থাকিব না আকৌ হাতে ছেকেণ্ড কাট অফ লিষ্ট মাৰিব সেইবিষয়ে জনাই দিম। আৰু আপোনাৰ হাতে ইয়াতে হাতে গেট 3 গেট 4 দুয়োটাৰ কাট অফ লিষ্ট ইতিমধ্যে পাব্লিছ কৰি দিছে বন্ধু সকল। ইয়াতে হাতে ছেভ আৰু ৱেবছাইটত সোমাই তলত যিটো লিংক বুলি আছে নটিছ বক্স পাইছে, সেইখন লিংকত যোৱাৰ পিছত ইয়াতে আপুনি চাব পাৰে ইয়াতে যে কাট অফ মাৰ্ক লিষ্ট ফৰ ক্লাছ হাতে গেট 3 গেট 4 আপোনাৰ ইয়াতে কাট অফ লিষ্ট ফৰ হাতে ক্লাছ 4 ইয়াতে ক্লাছ 3 ইয়াতে হাতে কাট অফ লিষ্ট ওলাইছে বন্ধু সকল। ইয়াত হাতে গেট 3 ক্লিক কৰি দিব, ক্লিক কৰি দিছে ডাউনলোড বুলি এটা অপশ্যন আহিব, ডাউনলোড এগেইন বুলি ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপুনি হাতে এই লিষ্টখন কাট অফ লিষ্টৰ লিষ্টখন আহি যাব বন্ধু সকল, ডাউনলোড কৰি চাব পাৰে বন্ধু সকল। এইখন হৈছে হাতে গেট 3 কাট অফ লিষ্ট বন্ধু সকল। জেনেৰেলি হাতে কাট অফ গৈছে 123 কাট অফ গৈছে বন্ধু সকল। আৰু আপোনাৰ হাতে জেনেৰেলি HC-ৰ বাবে 115 কাট অফ গৈছে, HC-ৰ বাবে 105 কাট অফ গৈছে, এনেকুৱা ধৰণৰ কাট অফ গৈছে। ডিগ্ৰীৰ বাবে সাধাৰণতে আপোনাৰ কাট অফ গৈছে 126 গৈছে, 113 গৈছে, 108 গৈছে। সাধাৰণতে ST OBC OBC AWS-ৰ বাবে কাট অফ গৈছে। জেনেৰেল সাধাৰণতে সাধাৰণতে হায়াৰ ছেকেণ্ডেৰী পাছৰ বাবে 115 কাট অফ গৈছে। আৰু আপোনাৰ সাধাৰণতে আপোনাৰ এই ষ্টেমৰ পৰা আপোনাৰ AWS-ৰ কাট অফ গৈছে 112 কাট অফ গৈছে, তেনেকুৱা ধৰণৰ কাট অফ গৈছে বন্ধুসকল। বহুত হাই কাট অফ গৈছে বন্ধুসকল। আৰু আপোনাৰ সাধাৰণতে গেট 4-তো ইমান কাট অফ যোৱা নাই, কিন্তু গেট 3-ত বহুত হাই কাট অফ গৈছে বন্ধুসকল। আৰু আপোনাৰ ছেকেণ্ড কাট অফ লিষ্ট অহাৰ খুবেই চান্স নাই বন্ধুসকল, সেই বিষয়ে মই এইটো ভিডিঅ'ত জনাই দিম বন্ধুসকল। আৰু ছেকেণ্ড কাট অফ লিষ্ট কেনেকৈ আহিব, কাৰণ 2641টা পোষ্টৰ ৰিজাল্টসমূহ হাতে যিসকল হাতে ভেকেঞ্চি বা বেলেগ বেলেগ চাকৰি পাইছে নিমন্ত্ৰণ এইবোৰ পৰীক্ষাটো পাছ কৰিছে, বেলেগ চাকৰি পাইছে, তেনেকুৱা হৈছে। SI পৰীক্ষাত যিসকলে জইনিং কৰিছে তেওঁলোকে এইটো পৰীক্ষাটো পাছ কৰিছে, বহুত ল'ৰা ছোৱালী বেলেগ বেলেগ চাকৰি যিসকলে পাইছে তেওঁলোকেও এটা দুটা পৰীক্ষাত পাছ কৰিছে। সেইবোৰ খালী পথসমূহ হাতে এনেই তেনেই খালী থাকিব বন্ধুসকল, সেইবোৰ হাতে উপস্থিত নাথাকে। আৰু এইবোৰ ইতিমধ্যে চাকৰিত জইনিং কৰা হৈছে বন্ধুক, বহুত ল'ৰা ছোৱালী বন্ধুসকল সকলো গম পায়। আৰু সেইবোৰ খালী থাকিব। আৰু আপোনাৰ হাতে এই গেট 3 গেট 4 বহুত ভেকেঞ্চি হাতে খালী থাকিব, আকৌ ভেকেঞ্চি আৰু চান্সেছ। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়ে ইতিমধ্যে 10,000 ভেকেঞ্চি নতুনকৈ মুকলি হ'ব বুলি ইতিমধ্যে জনাইছে। আৰু ছেকেণ্ড কাট অফ লিষ্ট অহাৰ কোনো চান্স নাই বন্ধুসকল, ফুল ডিটেইলছ হাতে গম পাই গ'লে যে বহুত কৈ আছে ছেকেণ্ড কাট অফ লিষ্ট আহিব নাই, সেই বিষয়ে মোক হাতে ইমেইল কৰি আছে, কমেণ্ট কৰি আছে, সেই বিষয়ে মই জনালোঁ বন্ধুসকল। ছেকেণ্ড কাট অফ লিষ্ট কেতিয়াও নাহে বন্ধুসকল, এই ডাইৰেক্ট ৰিমিনাৰ 2641টা পোষ্টৰ ADRE ৰিজাল্টৰ ছেকেণ্ড কাট অফ লিষ্ট কেতিয়াও নাহে বন্ধুসকল। কোনো অপেক্ষাত নাথাকিব যে বেলেগ ধৰণৰ হাতে যিবোৰ পৰীক্ষা আছে সেইবোৰ ভালকৈ পঢ়ক, আপুনি যিমান ষ্টাডি কৰিছে তাতকৈ ডাবল 3 গুণ ডাবল কৰক, তেনেহ'লে আপুনি পাছ কৰি যাব। মোৰো পৰীক্ষাটো ইমান ৰিজাল্টটো ভাল হোৱা নাই বন্ধুসকল, অলপৰ কাৰণে পোৱা নাই। আৰু আপোনাৰ হাতে মোটামুটি অলপ হাতে ভালকৈ পঢ়িলে পালোঁ হৈ যায় বন্ধুসকল, সকলো আপডেট পাই থাকিব মোৰ চেনেলটোৰ জৰিয়তে, কোনো টেনশ্যন কৰিব কথা নাই বন্ধুসকল। আৰু অসম চৰকাৰৰ যিকোনো জব ৰিলেটেড ভিডিঅ' মোৰ লেটেষ্ট লেটেষ্ট খবৰ পাবলৈ মোৰ চেনেলটো কেৱল ছাবস্ক্ৰাইব কৰি ৰাখিলে হ'ল, যিকোনো আপডেট দি থাকিম বন্ধুসকল। আৰু ছেকেণ্ড কাট অফ লিষ্ট আপোনাৰ ডাইৰেক্ট ৰিকমেণ্ড ছেকেণ্ড কাট অফ লিষ্ট কেতিয়াও নাহে বন্ধুসকল। ভিডিঅ'টো যদি ভাল পায় লাগে এটা কৰি দিব, চেনেলটো যদি নতুনকৈ ভিজিট কৰিছে প্লিজ নিজৰ বুলি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু পাছত ৰোল কৰি দিব, সকলো বন্ধুৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে সকলো গম পায়। প্লিজ হাজাৰ নিজৰ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিৰ ভিডিঅ'টো তুমি নিচিনা কৰিলোঁ।